নমস্কাৰ এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ ধুবুৰী মানেই বাংলাদেশী বুলি ভবাসকল বুৰ্বক আৰু দেশী মুছলমানসকলৰ বিষয়ে নজনা সকল বুৰ্বক এইদৰে মন্তব্য কৰিছে ৰয়েল আহোম চচাইটীয়ে আৰু ৰয়েল আহোম চচাইটিয়ে এইবাৰ চিতু বৰুৱাক সকীয়াই দিয়া পৰিলক্ষিত হৈছে শিৱসাগৰত সন্দেহজনক মিয়াৰ সন্দেহত দেশী শ্ৰমিকক হাৰাশাস্তি কৰাৰ যি ঘটনা সেই ঘটনাকো গৰিহণা দিছে আনহাতে চিতু বৰুৱাক সকীয়াই দিছে ৰয়েল আহোম চচাইটি আৰু কৈছে যে ধুবুৰী মানে বাংলাদেশী বুলি ভবাসকল বুৰ্বক আনহাতে কৈছে যে ধুবুৰীত বসবাস কৰা যিসকল লোক যিসকল দেশী সেইসকলক এইদৰে বাংলাদেশী ভবাটো অতি ভুল আৰু এয়া অতি বেয়া কথা হৈছে বুলি তেওঁলোকে এইবাৰ মন্তব্য কৰা পৰিলক্ষিত হৈছে দেশীসকল ধৰ্মান্তৰিত হৈছে ধৰ্মান্তৰিত হৈহে দেশী মুছলমান হৈছে এই ধৰণৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আমি লৈ আহিছোঁ এই মুহূৰ্তত এই খবৰ গুৰুত্বপূৰ্ণ খবৰ আমি আপোনালোকক জনাইছোঁ ধুবুৰী মানেই বাংলাদেশী বুলি ভবাসকল বুৰ্বক ধুবুৰী মানেই বাংলাদেশী বুলি ভবাসকল বুৰ্বক দেশী মুছলমানৰ বিষয়ে নজনাসকল মহাবুৰ্বক দেশী মুছলমানসকলৰ বিষয়ে যিসকলে নাজানে তেওঁলোকক বুৰ্বক আখ্যা দিয়া হৈছে দেশীসকল ধৰ্মান্তৰিতহে হৈছে তেওঁলোকো অসমৰ ভূমিপুত্ৰ দেশীসকল অসমৰ ভূমিপুত্ৰ ৰয়েল আহোম ছ'চাইটিৰ সভাপতি কমলা ৰাজকোঁৱৰৰ এই গুৰুত্বপূৰ্ণ মন্তব্য আমি আপোনালোকক জনাইছোঁ এই ডাঙৰ খবৰটো শিৱসাগৰত হাৰাশাস্তি কৰা কাৰ্যক গৰিহণা দি এই ধৰণে মন্তব্য কৰিছে চিটু বৰুৱাক সকীয়াই দিছে ৰয়েল আহোম চচাইটিয়ে চিতু বৰুৱাক সকীয়াই দিছে শেহতীয়া ঘটনাক লৈ শিৱসাগৰত শেহতীয়াকৈ যিধৰণৰ ঘটনা সংঘটিত হৈছে সেই ঘটনাক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ধুবুৰী মানে বাংলাদেশী বুলি ভবাসকল বুৰ্বক বুলি কৈছে ৰয়েল আহোম চচাইটিৰ সভাপতি কমলা ৰাজকোঁৱৰে চিতু বৰুৱাই শিৱসাগৰত দেশী শ্ৰমিকৰ লগত সংঘটিত কৰা ঘটনাক তীৱ ভাষাৰে গৰিহণা দিছে ৰয়েল আহোম ছ'চাইটিৰ সভাপতি কমলা ৰাজকোঁৱৰে ধুবুৰী মানে বাংলাদেশী বুলি ভবাসকল বুৰ্বক দেশীসকলৰ বিষয়ে নজনা লোকসকলো মহাবুৰ্বক ধুবুৰীস্থিত চুৱাকত এক আলোচনা সভাত এইধৰণে সংবাদ মাধ্যমৰ সন্মুখত এই গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে চিতু বৰুৱাই শিৱসাগৰত দেশী শ্ৰমিকৰ লগত সংঘটিত কৰা ঘটনাক তীৱ ভাষাৰে গৰিহণা দিছে দেশী জনগোষ্ঠীয় মঞ্চ অসমৰ বিষয়ববীয়াৰ লগত অনুষ্ঠিত আলোচনাৰ চক্ৰ ধৰ্মৰ উদ্ধত গৈ সমন্বয়ৰ বাৰ্তা দিবলৈ ধুবুৰীত এইদৰে অনুষ্ঠিত আলোচনা চক্র সেই চক্রত এই গুরুত্বপূর্ণ মন্তব্য করা পরিলক্ষিত হয়েছে আলোচনা সভাত রয়্যাল আহোম সোসাইটির সভাপতি কমলা রাজুয়ারে চিটু বড়াক সকিয়াই দিয়ে এই ধরনের গুরুত্বপূর্ণ মন্তব্য পরিলক্ষিত পরলক্ষিত আনহাতে মূল সুঁথির জনগোষ্ঠীর সকলে যাতে একত্রিত আর এনার্জরীর বান্ধনে বান্ধ খাই থাকিব পাৰে তাৰ বাবেও আহ্বান জনাইছে আৰু এই গুৰুত্বপূৰ্ণ আলোচনা আয়োজন কৰে আৰু এই আলোচনাত গুৰুত্বপূৰ্ণ মন্তব্য কৰে আমি ইতিমধ্যে আপোনালোকক এই খবৰ জনাইছোঁ মন্তব্য আছে মন্তব্য আগবঢ়োৱাৰ চেষ্টা কৰিম সকলোকে নমস্কাৰ দিছোঁ আজি আমি হঠাতে এই আমি আলোচনাটো এইটো বৰ আমাৰ ডাঙৰ মিটিং নহয় এটা তাত আমাৰ মানে আলোচনা আমি কৰিছোঁ এইটো কাৰণেই কৰিছোঁ যে আমাৰ শিৱসাগৰ আমাৰ ইয়াৰে যিখিনি আমাৰ দেশী বুলি যিখিনি মানুহ আছে তাৰ মানুহখিনি তাত শ্ৰমিক হিচাপে গৈছিলে তাত মানে অলপ হাৰাশাস্তি কৰিছে গতিকে আমাৰ আপোনালোকৰ লগত আমাৰ সম্বন্ধটো এতিয়া মানে অলপ বেয়া হৈ গৈছে এইটো ঘটনাৰ দ্বাৰা গতিকে আমি সেইটো প্ৰথমতে আমি গৰিহণা দিছোঁ তাত যিটো ঘটনা হ'ল চিটু বৰুৱাহঁতে যিটো ঘটনা ঘটালে যিটো কৈছে সেইটোত আমি প্ৰথমে এইটো গৰিহণা নহয় এইটো তীব্ৰ আমি গৰিহণা মানে দিছোঁ এইটো হ'ব নালাগে আৰু আমি এতিয়া প্ৰথমবাৰলৈ আমি ভাবিছোঁ যে তেওঁলোকে কিছুমান কথা নাজানে নজনা দুখত এইটো হৈছে বুলি আমি এটা আমাৰ প্ৰথম পৰ্যায়ত আমাৰ মাৰ্চি এটা হৈছে অদূৰ ভৱিষ্যতে কিন্তু তেনেকুৱা যদি পৰিস্থিতি হয় নহয় আমি সেইটো বেলেগ ব্যৱস্থা আমি কৰিম সেইটো আপোনালোকক আমি কথা দিছোঁ আচ্ছা ইয়াৰ পৰা আমাৰ বাৰ্তা আমি এইটো লৈ গ'লোঁ যে আমাৰ যিটো মূলত আমাৰ সমন্বয় সম্প্ৰীতি আমি যিখন সমাজৰ পৰা আমি প্ৰতিনিধিত্ব কৰিছোঁ আমাৰ সমাজখন হ'ল মূলত সমন্বয় সম্প্ৰীতি আমাৰ সমাজ সেই সমন্বয় সম্প্ৰীতি সমাজৰ কাৰণে আমি এটা বাৰ্তা বহন কৰিছোঁ আপোনালোকৰ পৰা এটা বাৰ্তা লৈছোঁ যে আমি ধৰ্ম উদ্ধত হৈ আমি সমন্বয় সম্প্ৰীতি আমি গঠন কৰিম আমাৰ সম সমন্বয়ৰ সম্প্ৰীতি আমাৰ বৰ্তাই ৰাখিমেই এইটো আমাৰ অসমত বাংলাদেশী বুলি এটা আপোনাক পৰিচয় দিয়া হয় আজি আপুনি যদি আলোচনা কৰে এইটো চক এইটো সকলোৱে নকয় যিসকল মানুহে মানে তেওঁলোকৰ মানে জ্ঞান আছে বুলি যিসকলে ভাবে যিসকলৰ জ্ঞান আছে সেই কথাটো সমগ্ৰ আজি এই ধুবুৰীবাসী যে বাংলাদেশী বুলি সেইটো ক'ব নোৱাৰে আৰু কোৱাটো সেইটো এইটো কি আমি একদম সৰল ভাষাত ক'বলৈ সেইটো বুৰ্বক মানে সেইসকল বুৰ্বক দেশী জনগোষ্ঠী হিচাপে ক'বলৈতো কি আছে যিসকলে নাজানে সেইসকলক আমি কওঁ যে এইসকল লোক ইয়াৰ থলগিৰি মানুহ তেওঁলোকে ধৰ্মটোহে সেই ধৰ্মান্তৰত হৈছে গতিকে মানুহখিনিতো থলগিৰি মানুহ গতিকে সেই মানুহখিনিক থলগিৰি মানুহখিনিক ক'বলৈ কিটো আছে আমাক এখেতসকলৰ আমি যদি কওঁ এখেত ভূমি পুত্ৰহে ইয়াৰ ভূমিপুত্ৰ নহয় জানো কিন্তু ধৰ্মটোৱে পিছত মানে এইটো হেৰি কৰিছে আৰু ক'বলৈ কিটো আছেগৈ কিন্তু সেই মানুহখিনিৰ বিষয়ে যদি কোনোবাই যদি নাজানি নেভাবি নুবুজাকৈ যদি কথা কয় আকৌ বা কৈছোঁ সেইটো মহাভূপক মানে যি নহওক লাগে আমি উজনি দল সংগঠনক এইটো কথা আমি আমাক বাৰ্তা দিব বিচাৰিছোঁ যে তাহানি দিনৰ পৰা আহোমৰ আহোম চৰকাৰৰ দিনৰ পৰা আহোমৰ সমাজ ব্যৱস্থাৰ পৰা এই কিন্তু মানে কোনো এনেকুৱা মানে হেৰি চিন্তা নাছিল এতিয়া এটা কথা হৈছে এতিয়া আজি কিছু মিয়া মানুহ আহি আমাক এটা মানে বিপদত পেলাইছে সেইটো সঁচা কথা কিন্তু সেইটো আজি কিহে ক'ব কাগজে পত্ৰে ক'ব সেইটো আপোনাৰ মোৰ আমাৰ এইখিনি মানুহৰটো কথা নাই চৰকাৰৰ আজি তাত দায়িত্ব আছে তেওঁলোকে বিচাৰ কৰক যিখিনি মানুহ ইলিগেল মানে আছে সেইখিনি উলিয়াই দিয়ক তাতো আমাৰ কিবা ক'বলগীয়া আছে আপোনালোকেও একো ইয়াত তাত ক'বলগীয়া নাই আৰু য'ত অবৈধভাৱে বসবাস কৰিছে চৰকাৰী মাটি হওক গ্ৰীজিঙেই হওক তাৰ পৰাতো অপসাৰণ কৰাটোতো সেইটো আচৰিত কথা নহয় সেইটো কৰিবলগীয়া কথা হৈছে এই কথাখিনি সেইটো পজিটিভ দিশতে কিছুমান কথা গৈছে কিন্তু তাৰ আকৌ বিপৰীতেও কিছুমান কথা ধৰ্মক লৈ মানে অকণমান হেৰি এটা হৈছে সেইটো নোহোৱা নহয় ধৰ্মক লৈ বিষ বাস্পতা ঘটিছে সেইটো আমি ৰোধ কৰিব লাগিব আমাৰ আমি আহিছোঁতো ৰয়েল আহাম ছ'চাইটিৰ ফালৰ পৰা গতিকে আমি এখন তদাৰক কমিটি এখন আমি ইয়াতে গঠন কৰিছোঁ তদাৰক কমিটিখনৰ গঠন কৰি পৰৱৰ্তী সময়ত আমি ইয়াক পূৰ্ণাংগ ৰূপ দিলোঁ আৰু ইয়াত আমাৰ গোটেইখিনি আমাৰ ভাই সকলে আছে ভাই ককাই সকলো আছে জনগোষ্ঠী আজিৰ বৈঠকটো খুবেই গুৰুত্বপূৰ্ণ কাৰণ আমাৰ মানে ভুল মেছেজ কিছুমান যায় আপাৰ আচ্ৰমলৈ আৰু আমিও ভুল তেওঁলোকৰ সম্পৰ্কে ভুল ধাৰণা লৈ থাকোঁ আৰু মই সদায় কওঁ কিন্তু যে আমাৰ সংস্কৃতি আমাৰ পৰিচয় আৰু আমাৰ সংস্কৃতিটো কি দেশী সংস্কৃতি আমার গীতবর দেশি গীত এই ভূপেন দাসের নামকরণ করেছে গোয়ালপা লোকগীত তো দেশি মানুহখিনি কিমান পুরনি তো দেশি হচ্ছে থলুয়া মানুষ আর এই কিন্তু এইখিনি আমার মানুষে নে যে দেশি আর মিয়া মানুষের মধ্যে কি ডিফারেন্স গতিকে ইয়ারে ইয়াৰে সান অব দ্য শয়ার খিলঞ্জীয় মানুষ আর কিন্তু আমাৰ এইটো আমি ৰাইজকো ভুল বুলি ক'ব নোৱাৰোঁ কাৰণ আমি তেওঁলোকক এই মেছেজটো দিব পৰা নাই বা আমাৰ যিটো ইতিহাস সেইটো ইয়াক অৱহেলা কৰা হৈছে আমি সদায় ভাবোঁ যে আমি অৱহেলিত একচুৱেলি হয় কাৰণ একচুৱেল ঘটনাবিলাক ৰাইজৰ সন্মুখত তুলিয়াই দিয়া হোৱা নাই কিন্তু এই কিছুমান ঘটনাই বৰ্তমান এই বস্তুখিনি উলিয়াই আনিছে গতিকে আমি সুখী যে গোটেই অসমৰ মানুহ দেশী জনগোষ্ঠীয় বা গোৱালপাৰাৰ অভিভক্ত গোৱালপাৰাৰ কি অৱস্থা সেইখিনি সম্পৰ্কে জানিব পাৰিব আৰু ইয়াত যিটো তদক কমিটি হ'ব তেওঁলোকতো এটা লিংক ৰাখিব গতিকে ইয়াৰে বাৰ্তাখিনিও আপাৰ আছামলৈ যাব এইটো খুব শুভ লক্ষ্য